হঠাৎ হওয়া দোয়া লাগে লক্ষিমপুর ক্যান্সার সেন্টারত। ততাতৈয়াকৈ উপস্থিত হল এনডিআরএফ বাহিনী। স্নিফার ডগৰ জৰিয়তে বিচাৰি উলিয়ালে দুৰ্ঘটনাগ্ৰস্ত লোকক। উদ্ধাৰ কৰিলে এজনৰ পাছত আন এজন আঘাতপ্ৰাপ্ত লোকক। এয়া এক সতৰ্কতাহে, এয়া কোনো দুৰ্ঘটনা নহয়। লক্ষীমপুৰৰ ৰাইজৰ মাজত সজাগতা বিলাবলৈ দৈমুখৰ পৰা উপস্থিত হল এনডিআৰএফ বাহিনীৰ দল। ভূমিকম্প হোৱাৰ পাছত নিজৰ লগতে কেনেকৈ বচাব পাৰিব আনৰ জীৱন, সেই সম্পৰ্কে প্ৰশিক্ষণ দিলে এনডিআৰএফৰ দলে। कि अगर तीन टी शर्ट हैं तो तीन टी शर्ट से ज़्यादा थोड़ा सा कंपेटेबल बनेगा, लेकिन ये दो हैं हमारे पास, दो अवेलेबल हैं, लेकिन ये भी एक स्ट्रेचर है, ये भी जरूरत पड़ने पर किसी घायल व्यक्ति को इजीली आप इसके थ्रू भी आप इवैक्यूएट कर सकते हैं। देखिए कोई मुश्किल है, कोई मुश्किल नहीं है। देखिए क्या है, ये चावल का बच्चा है, ठीक है। अभी आप देखिए कि एक मिनट भी नहीं लगेगा इसको स्ट्रेचर बनाने के लिए, आपका स्ट्रेचर है। इसमें आपको कितना समय लगा? हार्डली एक मिनट भी नहीं लगा है। और ये जो चीज़ें हैं ये अवेलेबल हर जगह पे अवेलेबल है। तो इस तरीके से अगर आपका कुछ देखने के लिए भी है, आप अभी देखिए तो इस तरीके से आप लोग एक तो ये था विदी हेल्प ऑफ, ये सीमेंट का बैग भी हो सकता है, चावल का बैग भी है, सीमेंट का बैग से भी आप इस तरीके से स्ट्रक्चर बना सकते हैं इजीली। তেওঁলোকৰ মতে এনেবোৰ সজাগতাই জন বচাব বহু জনক। আমি 12 এনডিআরএফ পৰা আহিছোঁ, 12 এনডিআরএফ আপোনাৰ দৈমুখ। ইয়াত আমি এটা মক এক্সাৰচাইজ কৰি আছোঁ, মক এক্সাৰচাইজৰ যিটো থিম হ'ল সেইটো হ'ল আপোনাৰ ভূমিকম্প আৰ্থিক ৰেছপন্স। যিহেতু আমাৰ অসমত অৰুণাচলত যিটো আৰ্থিকৰ যিটো স্কেল সেইটো বহুত বেছি দেখা যায় আৰু মানুহৰ মাজত এৱেৰনেছটো খুব নাথাকে যে আপোনাৰ আৰ্থিক হ'লে কি ৰেছপন্স কৰিব লাগে, তেওঁলোক পেনিক হৈ যায়। প্লাছ আপোনাৰ নিজক বচোৱাৰ লগতে নিজৰ লগত সহযোগী তেওঁলোকক কেনেকৈ বচাব লাগে। আমাৰ ৰেছপন্সিবিলিটি এইটোৱেই নহয় যে নিজক বচাই গুচি যাব লাগে আৰ্থিকৰ পৰা, নিজৰ যদি সহযোগী আছে তেওঁলোকক আমি বচাব লাগিব। আৰু কেনেকৈ কি কৰিব লাগিব সেই বস্তুটো আমি বহুতে নাজানো। এনডিআরএফে কি কৰিছে আপোনাৰ অসম, অৰুণাচল, মণিপুৰ, নাগালেণ্ড যিবোৰ জেগাত আৰ্থিকটো বহুত বহুত পচিবিলিটি হয় আৰু যিটো ৰিক্টাৰ স্কেলৰ আৰ্থিক হয় সেইটো বহুত বেছি হয়। সেইখিনি সময়ত মানুহবোৰে খুব পেনিক কৰে আৰু কি কাম কৰিব লাগে সেইখিনি সময়ত সেইটো বস্তু নাজানে। সেইকাৰণে আমি ইয়াত এটা মক চাইজ কৰিছোঁ যাতে তেওঁলোকে ডু এণ্ড ডোণ্টছখিনি ভালদৰে বুজি পায় আৰু উচিত সময় অহা সময়ত তেওঁলোকে ধুনীয়াকৈ তাৰ যিটো ডিজাষ্টাৰ হয় সেইটো ৰেছপন্সৰ আমাক সহায় কৰিব পাৰে।